ষ্টুডেণ্টছ আজি যদি ছ'চিয়েল ছাইন্সৰ একজামৰ কথা কওঁ পেপাৰখন খুব ইজি বুলিয়ে ক'ব লাগিব মই যিমান ছাত্ৰ ছাত্ৰীক লগ পাইছোঁ তেওঁ সকলোৱে কৈছে যে এইট্টি প্লাছ পাম নাইণ্টি প্লাছ পাম ত' কুৱেশ্যন পেপাৰখন চাওঁতেও মানে আমাৰ ইংলিছ এক্সামৰ যেনেদৰে ষ্টেটমেণ্টৰ আহিছিলে তেনেধৰণৰ কিন্তু কুৱেশ্যন পেপাৰখন নাই প্ৰিভিয়াছ ইয়েৰ কিছুমান কুৱেশ্যন আহিছে তাৰপিছত ৰিপিটেড কুৱেশ্যন যোনবিলাক আমি ভৰা হয়তো প্ৰায়ে প্ৰায়ে থাকোঁ তেনেকুৱা কুৱেশ্যন আহিছে গতিকে সকলোৱে পাৰিছেও আৰু আমি যদি এম চি কিউত আমি মোক টেষ্টৰ কথা কওঁ মোক টেষ্টৰ পৰা মই দুটা কুৱেশ্যন পাইছোঁ আটাইতকৈ মানে লংগেষ্ট হাইৱে কুৱেশ্যনটো তাৰপিছত আটাইতকৈ কম জনসংসংখ্যা থকা ঠাই তো তেনেকুৱাও কুৱেশ্যন কিছুমান আমি পাইছিলোঁ গোটেইখন কুৱেশ্যন পেপাৰ চালে হয়তো পাব পাৰোঁ গোটেইখন কুৱেশ্যন পেপাৰ এতিয়ালৈকে চোৱা নাই বাৰু চাম বাৰু পিছত তো এইখিনি আছিলে ছ'চিয়েল ছ'চিয়েল এক্সামৰ কথা ত' তোমালোকৰ কেনেকুৱা হৈছে তোমালোকে কিমানকৈ মই ক'বা বুলি ভাবিছা সেইখিনি তোমালোকে কমেণ্ট বক্সত জনাব নাপাহৰিবা আৰু নেক্সট আমাৰ আছামিজ আছে আছামিজ এক্সাম ভালকৈ দিব লাগিব গতিকে আছামিজটো পঢ়িবলৈ ষ্টাৰ্ট কৰিব লাগিব আৰু মই ট্ৰাই কৰিম যে ছ'চিয়েলৰ যোনখিনি এম চি কিউ আছে সেইখিনি ছ'লভ কৰি তোমালোকক দিবলৈ তেন্তে আজিৰ ভিতৰতে তেখেতে ক'লোঁ কি পৰচিং